নমস্কাৰ, মই গকুল হলে আপোনালোকে চাই আছে জি এডভাইস। আজি এটা আনবক্সিং ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে দেখিবলৈ পাইছে মোৰ হাতত এটি নতুন ফোন narzo30 5G Pro, এটা নতুন ফোন। এইটো আজি লৈ আহিছোঁ। এইটো মই আজি আনবক্সিং কৰিবলৈ লৈছোঁ আপোনালোকৰ আগত। আনবক্সিং কৰাৰ আগত এইটোৰ কি কি সুবিধা আছে, কি কি ইয়াত সুবিধা পোৱা যায় সেইখিনি মই ক'বলৈ যত্ন কৰিছোঁ। narzo30 Pro 5G মোবাইল এইটো আপোনালোকে এইটো বনাইছে realme কোম্পানীৰ narzo 5G Pro। এইটো ডাইমেনচিটি আছে 800U 5G প্ৰচেছৰ, 120 Hz আলট্ৰা স্মুথ ডিসপ্লে আছে। ইয়াত তিনিটা কেমেৰা আছে। ৰিয়াৰ কেমেৰা তিনিটা আছে, 48 মেগাপিক্সেল, 16 মেগাপিক্সেল আৰু 2 মেগাপিক্সেল আছে। ইয়াতে ফ্ৰন্ট কেমেৰা আছে 16 মেগাপিক্সেল। এইটোৰ বৰ্তমান মাৰ্কেট প্ৰাইস আছে 19,999 টকা, মানে 20,000 টকাই 1 টকা কম MRP। বেটাৰী আছে 5000 mAh বেটাৰী, 30 ওয়াটৰ ডাট চাৰ্জাৰ আছে। এতিয়া আহক, এইটো মই আনবক্সিং কৰি আছোঁ। ইয়াৰ ৰেম আছে 6GB আৰু ইয়াত ৰম আছে 64GB। এইটো মই আনবক্সিং কৰোঁ এতিয়া। খুব ধুনীয়া ফোন, নতুন ফোন 5G ৰিয়েলমিৰ। ভাৰতবৰ্ষত এইটোৱে হয়তো কম দামী ফোন 5Gৰ। একেবাৰে ওপৰত আছে বেক কভাৰখন, খুব সুন্দৰ বেক কভাৰ। তাৰপিছত ইয়াতে আছে লিফলেট আছে সেফটি গাইডৰ কাৰণে, কেনেকৈ এইটো চলাব লাগিব এই বিষয়ে ইয়াত আছে। এইটো মোবাইলটো খুব ধুনীয়া মোবাইল, এইটো বিষয়ে আলোচনা কৰি আছোঁ। ইয়াৰ পিছত আহিল চাৰ্জাৰ, 30 ওয়াটৰ ডাৰ্ট চাৰ্জাৰ আৰু এই USB কেবল। সিম খোলাৰ বাবে এতিয়া ফোনটোৰ কভাৰবিলাক আঁতৰাই দিওঁ। ওয়াও, বহুত ধুনীয়া, বহুত ধুনীয়া দেখিবলৈ পাইছে। ফ্ৰণ্ট কেমেৰা 16 মেগাপিক্সেল, তিনিটা বেক কেমেৰা আছে 48 মেগাপিক্সেল, 16 মেগাপিক্সেল আৰু 2 মেগাপিক্সেল। ফ্লাছ লাইট আছে। পিছফালটো বৰ ধুনীয়া, নাৰ্জোই ডিজাইন কৰিছে, ডিজাইন বাই ৰিয়েলমি। খুব ধুনীয়া ফোন। আহক এতিয়া এইটো অন কৰি চাওঁ। ইয়াৰ ফিংগাৰপ্ৰিণ্ট এইটো কাষত আছে। লেফ্ট চাইডে আছে সাউণ্ড বঢ়োৱা কমোৱা। খুব সুন্দৰ এটি ফোন মই অন কৰিবলৈ লৈছোঁ। powered by Android. Select region India.
পাছৱৰ্ড ছেটিংছ আহিব। মোবাইলটোৰ ডিছপ্লেখন 6.5 ইঞ্চি আৰু ইয়াত দুয়োখন চিমে 5G, ডুৱেল চিমে 5G। মই কভাৰটো লগাই আছোঁ। খুব সুন্দৰভাৱে ফিটিং হৈছে। তলফালে আছে হেডফোনৰ বাবে ঠাই আছে, তাৰপিছত চাৰ্জ দিয়া পিন, লগতে মাইক্ৰফোন। মুঠৰ ওপৰত এটি খুব ধুনীয়া ফোন, ভাল লাগিল।